মোৰ সকলোই সোৱা কি দেখিছা তোমালোকে ফেসকু লাগিছে ভালকে চালো কি হৰে বাছে ভিডিওটো বনালে এ পালি ভিডিওটো বনা এ বনা এটা বনা এ এটা বনা আকো এ যা মনু মনু নো মই ভিডিও বনা এখন কথা দিম গো এ দুখৰ কথা দিম দেখৰ কথা দিম পাঁচ কৰ কথা দিম কি বনাব লাগে ক কি হৰে লাইনটো আহি গলি আ হেল্লো ভাল না ভাল না সবরে কি হল বহুত কষ্ট মোৰ আজি পোৱালিটোক লগ পাইছো পোৱালি প্ৰথমে তই কিবা আশা কৈ দে পোৱালিটোৱে প্ৰথমতে ষ্টাৰ্টিংটো আপুনি পোৱালিটোক কম দেই কিবা এটা কৈ দে পোৱালি ফেচবুকত বহুত ধুনীয়া ধুনীয়া চাই ভিডিঅ' চাবলৈ এনেকুৱা ফটোৱা ভিডিঅ' চাই আপোনালোকে সময় নষ্ট নকৰিব পোৱালি তই প্ৰতিটো ভিডিঅ'ত মোক কেলৈ ডাউন দি থাক ৰাইজসকল আজি মেধাবী ছাত্ৰ অকণমান খং মানে কিয় ঘৰত ভাত খাবলৈ দিয়া নাই ইয়াক মানে মাংস ভাত খাইছো সেটো কি কম এতিয়া উপায় নাই তাকে মেধাৱী ছাত্ৰ প্ৰশ্ন কেইটামান সুধিম বুলি ভাবিছিলো মোৰ মুডটোৱে বেয়া হ'ব তোৰ প্ৰশ্ন কেইটামান সুধিম হা যে ইমান দিন মূলত ভিডিঅ' বনাই আছ কি পালি তই কওঁ কিছে দাঁতো লৈকৈ নাপালো কি হৰে পইচা দিলো হে বা কি কৰিলি ভিডিঅ'টা ক দিওঁ বুলি তই কৰিয়ে লৈ দিছ কি হৰে গোটেই সন্মান নষ্ট কৰিলি মা ৱাৰ্নিং দিছ কম কৰ বেছি চুটু পুটু কথা গৰু পিটা নিয়ম আমাৰো মাৰক কবি যে অহংকাৰ বহুত পপুলাৰ হৈছে তোক সবে চিনি পায় পইচা যে পুৰা পাগল ন তই পইচা মানে 500 টকা মোক খৰচ হ'ল মই তাকে এইটো দিব লাগিব তাকে ভিডিঅ' বনাব কাৰণে গতিকে আপোনালোকে মোৰ পেজটো ফ'ল' কৰি দিব লাইক কৰিব পেজটো কেনে ফ'ল' কৰি দিব লাইক কৰিব ছাবস্ক্ৰাইব কৰি দিব মোৰ ইউটিউবৰ চেনেল আছে অংকছাৰ 420 বুলি অনুগ্ৰহ কৰি তাত মানে অকণমান ফেচবুকত বহুত মৰম দিছে আপোনালোকে থেংক ইউ ধন্যবাদ লগতে আপোনালোকে মোৰ ইউটিউবত আছে ONK অংক ছাৰ ছাবস্ক্ৰাইবটো কৰি দিব ধন্যবাদ কি হৰে